হেল্ল' গাইজ, আসসালামু আলাইকুম, নমস্কাৰ। আপোনালোক কেনেকৈ আছে? আশা কৰিছোঁ আপোনাৰ সকলো ভালে আছে। মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ফুৰিব ওলাই আহিছোঁ মাহালে। চাওকচোন, মাহালেত ইমান ভিৰ হৈ আছে, বাপ ৰে, একদম মই খোজকাঢ়িব জগা নাই। এই আমি গৈ আছোঁ এতিয়া, আপোনালোক ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আমি গৈ আছোঁ হোটেলত চাহ খাবলৈ কাৰণে, চাই লওঁ। এই আমি বহি আছোঁ হোটেলত, চিঙৰা জেলেবি গৰম গৰম পেকিং কৰাই লৈছোঁ, ঘৰতে গৈ কিনে চবৰ লগতে খাম আৰু। বহুত ভিৰ হৈ আছে ইয়াত, ভিডিঅ'টো চাই থাকিব আপোনালোক। আমি পান কিনি লৈছোঁ, ঘৰত গৈ খাম চাহ খোৱাৰ পিছত, আৰু বেলুন লৈ লওঁ ল'ৰা ছোৱালীকেইটাৰ কাৰণে। বেলুন, এয়া খেলনা বাতি, সব কিমান বিক্ৰী হৈছে, আইচক্ৰীম চাইচক্ৰীম সব আছে ইয়াত।